আজি জলফাই আচাৰৰ ভিডিঅ' এটা লৈ আহিছোঁ। এইদৰে জলফাই আচাৰ বনাই আপোনালোকে গোটেই বছৰটোৰ কাৰণে সংৰক্ষণ কৰি ৰাখিব পাৰিব। আহকচোন এতিয়া দেৰি নকৰি ৰেচিপিটোৰ মাজলৈ যাওঁ। ইয়াত এতিয়া মই 2 কেজি জলফাই লৈছোঁ আৰু এয়া জলফাইখিনি ভালদৰে ধুই লৈছোঁ। এই জলফাইখিনি যে কোলাখিনি দেখিছে, এইখিনি ভালদৰে হাতেৰে মোহাৰি চাফা কৰি ল'ব লাগে। আৰু এয়া মই ভালদৰে ধুই ল'লোঁ। এতিয়া কেৰাহীখনত অলপমান পানী দি এই জলফাইখিনি দি গোটেই জলফাইখিনি এতিয়া ভালদৰে বইল কৰি ল'ম। গোটেই জলফাইখিনি দি ল'লোঁ আৰু জলফাইখিনি এবাৰ তল ওপৰ কৰি দিব আৰু প্ৰায় 50% মান বইল কৰিলে হ'ব, গোটেইখিনি পূৰা বইল কৰিব নালাগে। আৰু এয়া দেখিছে মই প্ৰায় 50% মান জলফাইখিনি বইল কৰি ল'লোঁ। এই গোটেই জলফাইখিনি নমাই ল'লোঁ আৰু অলপমান পানীটো যাবলৈ দিম আৰু আনফালে এয়া মছলাখিনি ৰেডি কৰি ল'ম এতিয়া জলফাই টিপৰ কাৰণে। তেতিয়া ডাঙৰ চামুচেৰে 1 চামুচ গোটা ধনিয়া দিছোঁ, 1 চামুচ জিৰা দিছোঁ, আধা চামুচৰ জোখত মেথি গুটি দিছোঁ আৰু আধা চামুচৰ জোখত জনি দিছোঁ, আধা চামুচৰ জোখত কালজিৰা আৰু ডাঙৰ চামুচেৰে 1 চামুচ চফ দিছোঁ। এতিয়া এই গোটেই মছলাখিনি পেনখনত দি দিছোঁ আৰু অলপমান সময়ৰ কাৰণে এইখিনি ভাজি ল'ম। প্ৰায় 2 মিনিটমান সময়ৰ কাৰণে ভাজি ল'লে হ'ল। যেতিয়া মছলাখিনিৰ পৰা এটা ধুনীয়া গোন্ধ আহিব, সেইখিনি সময়লৈকে ভাজি ল'ম। অলপমান ভজাৰ পাছত এতিয়া ইয়াত ডাঙৰ চামুচেৰে 1 চামুচ সৰিয়হ দি দিছোঁ, বগা সৰিয়হ দিছোঁ মই ইয়াত। বগা সৰিয়হ সলনি ক'লা সৰিয়হ দিব পাৰে। এতিয়া এইখিনি আকৌ এবাৰ 1 মিনিটমান সময়ৰ কাৰণে ভাজি লৈ এইখিনি গেছৰ পৰা নমাই ল'লোঁ। আৰু ডাঙৰ চাইজৰ এতিয়া কেইটামান শুকান জলকীয়া অলপমান মচমচীয়া হোৱালৈকে এইখিনিও এতিয়া ভাজি ল'ম। এইকেইটা অলপমান মচমচীয়া হোৱালৈকে ভাজি ল'লোঁ। এতিয়া এইখিনি গেছৰ পৰা নমাই লৈ এই মছলাখিনিৰ লগত একেলগে মিক্সিত গুড়ি কৰি ল'ম আৰু এইখিনি বেছি মিহি কৰিব নালাগে, অলপমান গোটা হোৱালৈকে গুড়ি কৰি ল'লেই হ'ল। শুকান জলকীয়া কেইটা দি ল'লোঁ আৰু লগতে এই মছলাখিনিও দি দিছোঁ আৰু এইখিনি এতিয়া অলপমান গোটা হোৱাকৈ পালছ মুডত এইখিনি মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। মছলাখিনি গ্ৰাইণ্ড কৰি ল'লোঁ আৰু এইখিনি অলপমান গোটাকৈ ৰাখিছোঁ আৰু আনফালে এয়া দেখিছে জলফাইখিনি পানীখিনি যোৱালৈকে শুকুৱাই ল'লোঁ আৰু এতিয়া এই গোটেই জলফাইখিনি কাটি ল'ম। গোটেই জলফাইখিনি কাটি লৈছোঁ। জলফাইখিনি মই একদম অকণো এৰি দিয়া নাই, কাৰণ কিনা হাঁহৰ ঠোঁটলৈকে মুঙাওঁ বুলি কয় ন, মই অকণো পেলাই দিয়া নাই। ইয়াত এটা দুটা গুটিও মই ইয়াত দি দিম। এয়া দেখিছে গোটেই জলফাইখিনি কাটি লোৱা হৈ গ'ল। এতিয়া ইয়াত ডাঙৰ চামুচেৰে 2 চামুচ নিমখ দিছোঁ। নিমখটো আপোনালোকৰ জলফাইটোৰ হিচাপত দি ল'ব আৰু ডাঙৰ চামুচেৰে 1 চামুচ হালধি দিছোঁ। হালধি ইয়াত আৰু অলপমান দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি গোটেই দিনটোৰ কাৰণে ৰ'দত দি ল'ম। পানীটো তেতিয়া ভালদৰে শুকাই যাব। জলফাইখিনিৰ লগত নিমখ হালধিখিনি ভালদৰে মিহলাই লৈছোঁ আৰু এইখিনি মিহলাই লোৱাৰ পিছত দিনটোৰ কাৰণে ৰ'দত দি ল'ম। যদি ৰ'দটো চোকা হয় 3-4 ঘণ্টামান দিলেও হ'ব। আচাৰত দিবৰ বাবে অলপমান তেল দি লৈছোঁ আৰু তেলখিনি অলপ ধোঁৱা ওলাই যোৱালৈকে গৰম কৰি ল'ম। ইয়াত তেলখিনিৰ পৰা প্ৰায় অলপ ধোঁৱা ওলাইছে। এইখিনি এতিয়া ঠাণ্ডা হ'বলৈ দিম। গোটেই দিনটো ৰ'দত দিয়াৰ পিছত জলফাইখিনি দেখিছে খুব ধুনীয়াকৈ শুকাই গৈছে। ইমানটো জোখত শুকুৱাই ল'লেই হ'ল। এতিয়া এই জলফাইখিনি গামলা এটালৈ উলিয়াই লৈছোঁ আৰু এতিয়া ইয়াত জোখমতে নিমখ দিছোঁ। নিমখ যিহেতু আগতেই দিয়াই আছে, গতিকে এতিয়া অলপমান জোখত দি লৈছোঁ আৰু মিক্সিত গ্ৰাইণ্ড কৰি লোৱা এই মছলাখিনিও দি দিছোঁ। এতিয়া এইখিনি ভালদৰে মিক্স কৰি ল'ম আৰু লগতে ইয়াত কাশ্মীৰী ৰেড চিলি 1 পেকেটো দি দিছোঁ। গোটেই মছলাখিনি ভালদৰে এইখিনি মিক্স কৰি লৈছোঁ।
জলফাইখিনিৰ লগত গোটেই মছলাখিনি মিক্স কৰি লোৱাৰ পিছত তেলখিনি ঠাণ্ডা হোৱাৰ পিছত ইয়াত তেলখিনিও দি ল'লোঁ আৰু এতিয়া এইখিনি আকৌ এবাৰ ভালদৰে মিহলাই ল'ম। এইখিনি মই আজিয়ে বটলত নভৰাওঁ, এইখিনি এনেদৰে মিক্স কৰি আকৌ এবাৰ ৰ'দত দিম। এই গামলাটোৰ সৈতে ৰ'দত দিম। পিছদিনা দেখাইছোঁ চাওক, এয়া ৰ'দত দি ল'লোঁ এদিনৰ কাৰণে আৰু এইখিনি খুব ধুনীয়া এটা কালাৰ হৈছে। আৰু এতিয়া বটলত ভৰাই এইখিনি মাজে মাজে ৰ'দত দি থাকিম। এইখিনি দেখিছে কালাৰটো কিমান ধুনীয়া হৈছে আৰু এইখিনি এতিয়া বটলত ভৰাব পৰা হৈ গ'ল। আৰু এতিয়া মই ইয়াত এটা চিচাৰ বটল লৈছোঁ। বটলটো ভালদৰে ধুই ৰ'দত শুকুৱাই লৈছিলোঁ। আচাৰখিনি গোটেইখিনি বটলটোত ভৰাই ল'ম আৰু এই আচাৰটো বনোৱা দিনাখনৰ পৰাই খাব পাৰি, কিন্তু আচাৰ যিমানে পুৰণা হয় সিমান পুৰণা হ'লে ভাল লাগে খাই। এইখিনি দুটা বটলত ভৰাই ল'লোঁ আৰু অলপমান থাকিলে এইখিনি এটা সৰু বটলত ভৰাই ল'ব লাগিব। এইখিনি এতিয়া মাজে মাজে ৰ'দত দি থাকিলেই হ'ল। আৰু আজিৰ এই আচাৰ ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভিডিঅ'টো চাই ভাল লাগিল লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ এটা নতুন ৰেচিপিৰ সৈতে পুনৰ লগ পাম। আজিলৈ আহোঁ, বাই বাই।